ঐ লোৱা হঁত মাঘৰ বিহু পাইছে, তই গম পাইছ নে কি? কি মাঘৰ বিহু পালেহিয়ে নেকি? কালি পুখি জানুৱে খাই গৈছিলো হে। অঁ পালেহি আকৌ, আজিচোন কিমান দিন গ'লে জানুৱাই জানুৱাই 14-15 তাৰিখেতো মাঘৰ বিহু হয়। হাহা, ই মৰাটা গমেই নাপাইছা, ই গমেই নাপাইছা। ঐ ই অসমীয়া নহয় চাগে, ই বাংলা দেখি চাগে, সেইকাৰণে গম নাপায়। কি যে কথাবোৰ ক দে তহঁতি। অঁ তই হয় চাগে আকৌ, সেইকাৰণে গম নাপাওঁ। এই পাহৰি গৈছিলোঁ আৰু, সেইবুলি আৰু ইমান কামুৰিছে ন তহঁতি মোক। সেইবোৰ কথা বাদ দে, এবাৰ মাঘৰ বিহু ক'ত খাবি সেইটো ক। কি মাঘৰ বিহু আগৰ সেইটা খাম আকৌ, আগতে য'ত খাওঁ। তই কি বেলেগত খাম বুলি ভাবিছ নেকি? কি যে কথা কোৱা দে তই, তহঁতক এইনো মই বেলেগত খাব পাৰোঁ নে? তই যেনেকৈ কৈছ বেলেগত খাবি লিখিয়াই লাগিছে। শুই কি যে কথা ক তই। হেৰি পিছে মাঘৰ বিহু পাইছে যদি খৰিচৰ কাটিবোৰ হৈছে আৰু নে কি লাহেকে, তেতিয়াহে শুকাবগৈ মাঘৰ বিহুলৈ, এতিয়ালৈ কাটিলেহে। অঁ কাটিব লাগিছিলে আকৌ, নহ'লে কাইলৈ কাটি দিওঁ নেকি? অঁ কাইলৈ, অঁ কাইলৈ বেয়া নহ'ব, পাৰি কাটিবলৈ। অঁ এটা কাম কৰোঁ নহ'লে, কাইলৈ খৰিখিনি কাটি দিওঁ, তেতিয়া শুকাই থাকিব। অঁ ঠিকেই কৈছ তই, কাইলৈ কাটি দিওঁ নহ'লে। তেনেহ'লে কাইলৈ তহঁতি আহি যাবি, ইমানটো সময়তে কাটি দিম খৰিখিনি। অঁ ঠিক আছে, আজিলৈ যাওঁ আৰু নেকি? যাওঁ, বৈ বৈ। ঐ মামা ক'ত আছ নহয়? কি হ'লনো, মই পাকঘৰতে আছোঁ। কি বনাইছানো? এই নাই একো বনোৱা নাই, এখন চফা কৰি আছিলোঁ মই। ঐ মা মাঘৰ বিহু পালেহিয়েচোন। অঁ পাইছেহি আকৌ। কি মায়ে পিঠা চিঠা নবনোৱা নেকি এইবাৰ? আগতেচোন তুমি পিঠা বনোৱাই, এইবাৰ যে পিঠা বনোৱাই নাই ইমান দেৰিলৈকে। অঁ পিঠা, এই পিঠা তিল পিঠা আৰু তেল পিঠাকেইটা খুন্দিম আৰু, তাৰপাচোন এইখিনি কিনি আনিম বজাৰৰ পৰা। অঁ বজাৰৰ পৰা কি কি পিঠা কিনিবানো? অঁ বজাৰৰ পৰা চিৰা মুড়ি সেইকেইটা কিনি আনিবা, হৈ যাব। বাকী পিঠাবোৰ কেতিয়াকৈ খুন্দিবা? এই পৰহিলৈ মানে খুন্দিম চাগে আৰু। অঁ পিছে বজাৰলৈ গ'লে মোকো লগ ধৰিবা দেই, ময়ো যাম দেই তোমাৰ লগত বজাৰলৈ। তই কি কৰিবি বজাৰলৈ গৈ? এনেই তোক নি কাম নাই নহয়, তই একো ক'ব নোৱাৰ তই বজাৰত গৈ। এই নহয় মানে, এই বেগটোকে ধুই দিম আৰু মই আৰু বজাৰলৈ গৈ পিনে। হ'ব হ'ব, তোৰ কথা চব জনা আছে, তই বজাৰলৈ গৈ পিনে ইটো খাওঁ সিটো খাওঁ কৈ থাকিবি। তোৰ জানো নহয় তোৰ কথাটো কি বজাৰলৈ যোৱা প্ৰগতিটো। এই মা ময়ো যাম দেই তোমাৰ লগত, এনেকৈ নক'বা আকৌ, ময়ো যাম তোমাৰ লগত। যাব পাৰিবি খালি ইটো খাওঁ সিটো খাওঁ কৈ থাকিব নোৱাৰিবি। অঁ ঠিক আছে, এইবাৰ একো নাখাওঁ মই, খালি মোক লগত নিলেই হ'ব তুমি। অঁ ওলাবি তেনেহ'লে, কেতিয়াকৈ যাবা খালি ক'বা দেই মোক। অঁ হ'ব ক'ম বাৰু মই। ই এতিয়াহে একো নাখাওঁ বুলি কৈছে, ই যোৱাৰ পিছত ই মই জানো নহয় ইয়াৰ কথা, ই বহুত ডেঙৰ হ'ল দেই। ইয়াহু, মাৰ লগত যাম মই কৈছোঁহে মাক একো নাখাওঁ বুলি, বজাৰলৈ গৈ ল'বলৈ দে, তাৰপৰা আমাক লুটি দিম চাহ। মাক কিন্তু অকোৱা বনাই ভাল লাগে দেই। হে কাক অকোৱা বনাই ভাল লাগে? নাই নাই মই এনেই কাকো অকোৱা বনাই ভাল নালাগে মোৰ। কথা ক'বলৈ আহিছ, তোৰ চব কথা মই শুনি আছিলোঁ। কৈছ কি মাক হেনো অকোৱা বনাই ভাল লাগে? নাই মই এনেকুৱা নাই কোৱা, এনেকৈ নাই কোৱা নহয়, মাক মই গানহে গাই গাই আছোঁ। কি হ'ল ইমান হেৰিছে কথা কৈছ যে? মই সেনেকৈ নাই কোৱা নেকি বা, গানহে গাই আছিলোঁ। গান গাই আছিলি, কথা ক'বলৈ আহিছ। মোৰ লগত ওলাবিচোন বাৰু তই বজাৰলৈ, তোৰ পিঠি দুফাল কৰি দিম মই। মাৰক চিনি পোৱা নাই হে? তই আজি ভাতেই খাব নাপাৱ, হে এই এনেকৈ নক'বা আকৌ মোক, তই আজি ভাত খাবলৈ নাপাওঁ। চালা এনেই বকি দিলোঁ দেই এনেকৈ, হেত চালা হেত চালা, এনেই নিজে নিজে ফচি লৈছোঁ দেই মই, ধেত চালা এনেই মাক মই এনেকৈ কৈ দিলোঁ দেই, এনেকৈ ক'ব নাপায় দেই, সঁচাকৈ নাপায় দেই। চালা ভাতো খাব নিদিয়ে এতিয়া মোক, ধেত চালা এনেকৈ ক'ব নাপায় দেই, আৰু কেতিয়া নকওঁ দেই এনেকৈ, ধেত চালা ময়ো এনেকৈ আজিৰ পৰা নকওঁ দেই, তেনে আৰু আপোনালোকো এনেকৈ নক'ব দেই। আজিৰ ভিডিঅ'টোত ইমানটোৱে আছিলে আৰু দেই, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু প্লিজ চেনেলটো এবাৰ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।